রঞ্জনার চ্যানেলটোলৈ আপোনাক স্বাগতম জনাইছো আৰু আটাইলৈ থাকিল আকৌ এবাৰ ৰঙালী বিহুৰ শুভেচ্ছা আমাৰ ফালৰ পৰা আমাৰ পৰিয়ালৰ আটাই সদস্যৰ ফালৰ পৰা এনজয় কৰক বিহুটো আমিও এনজয় কৰিয়ে আছো ৰব মেখেলা চাদৰ পিন্ধিয়ে আছো মুগাৰ ছেটটো আকৌ পিন্ধিছো বিহু বুলি একেদিন ছেটটো কেনে হলে বহুত বছৰ সোমাই আছে আজি পাঁচ বহাগ আৰু আজি হেতিয়া দহটা বাইছে ৰাতিপুৱাৰ তাইকো অকণমান ডিজিটো আকৌ পিন্ধাইলো চুলিয়ে নাই খোপা আজি দুপৰীয়াৰ কাৰণে দুটামান ৰেচিপি বনাম কিন্তু ৰেচিপিকেইটা আপোনালোকক দেখুৱাব নোৱাৰিম চাগে বহুত দীঘল হৈ যাব কাৰণ মোলৈ পঠাইছিল কেইটামান মানে ভিডিঅ' ক্লিপ বিহুৰ বহুত কেইজনে বেলেগ বেলেগ কেইজনমানে পঠাই দিছিল সেয়া আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ আজি ৰাতিপুৱা আমি খালোঁ গুড় দৈ আৰু বৰা চাউল অকণমান জলপান বিহু আছে যিহেতু সেইকাৰণে গামোচাখনো ওচৰতে ৰাখিলোঁ মুখ ধুবৰ মুখ মচিবৰ কাৰণে বিহুৱান ইফালে মই চিকেন বনাইছোঁ আজি দুপৰীয়াৰ সাজ যিহেতু এওঁ এতিয়ালৈকে ঘৰতে আছে অফিচ অকণমান দেৰিকৈ যাব সেইকাৰণে চিকেন বনালোঁ আলু দি বনাইছোঁ আজি চিকেন আৰু বনাম মই ৰেডি কৰি ৰাখিছোঁ চাম্ভাৰ বনাম চাম্ভাৰ ভিডিঅ'টো কেতিয়াবা আপোনালোকক দিম মই আজি দিয়া নহ'ল বাৰু তো আজি মোৰ কাৰণে মই কৈছোঁ আপোনালোকক মোলৈ কেইটামান ভিডিঅ' ক্লিপ পঠাইছে বিহুৰ সেইকেইটা মই আপোনালোকক দেখুৱাম সেইকাৰণে ভিডিঅ'টো বহুত দীঘল হৈ যাবৰ কাৰণে ৰেচিপিকেইটা শ্বেয়াৰ নকৰিলোঁ এইটো হৈছে আমাৰ গেটতে মই টিকলিক লৈ ওলাই আহিছিলোঁ মেখেলা চাদৰযোৰ পিন্ধাই কেনে লৈ আহিছিলোঁ অকণমান মানে দোকানৰ পৰা আহিম বুলি কিন্তু ঘৰৰ ওচৰত এখন বিহু হৈ আছে আমাৰ ঘৰৰ পৰা অলপ দূৰতে বোধহয় এওঁলোকে তাতে প্ৰগ্ৰেম কৰি আহিছিল আহি আমি তাতে দেখা পালোঁ আকৌ এবাৰ নাচ চালোঁ তাহাঁতে নাচিলে টিকলিও গ'ল সেইকাৰণে আৰু কেইটামান আছে ভিডিঅ' মই আপোনালোকক সেইকেইটাও দেখুৱাম বুলি ভাবিছোঁ যিহেতু ভিডিঅ'কেইটা মোলৈ পঠাই দিছে আৰু যিকেইজন শুভাকাংক্ষীয়ে মোলৈ ভিডিঅ'কেইটা পঠাই দিছে মই তেওঁলোকক মোৰ ফালৰ পৰা অশেষ ধন্যবাদ ৰঙালী বিহুৰ আকৌ এবাৰ শুভেচ্ছা জনাইছোঁ এইটো এটা ভিডিঅ' হৈছে এওঁলোকৰ এয়া গোটেই ঘৰতে গোটেই মানে গেট টুগেডাৰ হ'ল ফেমিলিটো তেওঁলোকৰ আত্মীয় কুটুম তেওঁলোকে খোৱা লোৱাও পাতিছে নতুন কইনাক আদৰিছেও আৰু গোটেই ফেমিলি মেম্বাৰখিনিয়ে এনেকৈ নাচিছে ঘৰৰ ফ্ৰণ্টতে বিহু বুলি তামাম এনজয় দেখি ভাল লাগিছে আচলতে এনেকুৱা হ'লে ভাল লাগে পৰিৱেশবিলাক আৰু তেওঁকো মই দাদাক মই মোৰ ফালৰ পৰা মানে ধন্যবাদ জনাইছোঁ মোৰ ভিডিঅ'টো দিয়াৰ কাৰণে ইফালে আহিছে আন এটা ভিডিঅ' পঠাইছে মোলৈ এইটো বিহু কৰি চলি আছে গীতানগৰত এইটো ভিডিঅ' গীতানগৰৰ পৰা পঠাইছে এইটো মানে বোধহয় বহুত দূৰৰ পৰা পঠাইছে কাৰণে ভিডিঅ'টো ভালদৰে মানে মানুহ বহুত আছে যে সেইকাৰণে তেওঁলোকেও ভালদৰে ল'ব পৰা নাই আনফালে আন এটা ভিডিঅ' আহিছে এইটো গোটেই বিহু হুঁচৰি এইটো বহুত দূৰৰ পৰা ল'ব লগা হৈছে আচলতে ক'ভিডৰ কাৰণে ওচৰতো যাব পৰা নাই মানুহখিনি অকণমান দূৰৰ পৰা ল'ব লগা হৈছে কাৰণে ভিডিঅ'কেইটা সিমান মানে ক্লিয়াৰ হোৱা নাই এইজনী আছে এজনী টিকলি তাইও বিহু নাচিছে তাইৰ ভিডিঅ'টো দিছে তাইটো আপোনালোকক দেখালোঁ কিন্তু তাই মোবাইলটো বোধহয় মানে পথালিকে নল'লে আৰু সেইকাৰণে অকণমান তাতে বহুত দূৰৰ পৰা ল'লে সেইকাৰণে তাইটো দিব নহ'ল ভালদৰে আৰু এইটো লাষ্ট ভিডিঅ' হৈছে এইটো হৈছে আকাশ নীলৰ এটা প্ৰগ্ৰেম আকাশ নীলৰ প্ৰগ্ৰেমটো যথেষ্ট মানুহ হৈছে আৰু ওচৰত মঞ্চখন বহুত দূৰত থাকিল কিন্তু মই আপোনালোকক এটা কথা ক'ব খুজিছিলোঁ যদি সঁচাকৈ ক'ভিড বতাহত আহিছে বতাহতহে বোলে আজিকালি থাকে গতিকে যদি হয় তেতিয়াহ'লে এই আজিৰ পৰা 20 দিন 25 দিন পিছত অসমৰ অৱস্থাটো কেনেকুৱা হ'ব চাওকচোন কিমান মানুহ আৰু সম্ভৱ নহয় ইয়াতে ছ'চিয়েল ডিষ্টেন্স মানিব কেনেকৈ মানিব বিহুত এইবিলাক সামাজিক কামত আচলতে এনেকৈ নহয় ক'লেনো কি হ'ব গতিকে আপোনালোকে ছেফ হওক আমি যদি নিজে সতৰ্ক নহওঁ বহুত ভয়ানক পৰিস্থিতি হ'ব চাগে সেইকাৰণে অকণমান ছেফ হওক বিহু এনজয় কৰক কিন্তু নিজে ছেফ হৈ এনজয় কৰক আমি অৱশ্যে সঁচা কথা ক'ব লাগিলে আমি এইবাৰ বিহুত ওলোৱা নাই অকণমান সাহসটো কম মোৰ সেইকাৰণে মই যোৱা নাই আৰু বাকী বেছি কথা নকওঁ আপোনালোকক অকণমান ভিডিঅ'টো শুনাইছোঁ আৰু নেক্সট এটা ভিডিঅ'লৈ পুনৰ আহিম প্লিজ মোৰ চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আপোনালোকে ছাবস্ক্ৰাইব কৰিলে আমাৰ উৎসাহ থাকিব উৎসাহ বাঢ়ি যায় কাম কৰি যাবলৈ
নতুন নতুন ভিডিও দেখাবলৈ চেষ্টা কৰিম তেতিয়া লৈকে মোক বিদায় দিও থ্যাংক ইউ